Namaskar, apuni sai ase druto sangbad, moi Jayant Madhav Goswami. 31 ডিসেম্বৰত নতুন দিল্লীত আলফা আৰু চৰকাৰৰ মাজত স্বাক্ষৰিত হ'ব বহু প্ৰত্যাশিত ত্ৰিপাক্ষিক চুক্তি আলফা কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ মাজত হ'ব শান্তি চুক্তি শান্তি আলোচনাত অংশগ্ৰহণৰ বাবে দিল্লীত উপস্থিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নতুন দিল্লীত উপস্থিত হৈছে আলফাৰ 7 জনীয়া কেন্দ্ৰীয় নেতৃত্ব লগতে নতুন দিল্লীত উপস্থিত আলফাৰ কৰ্ম পৰিষদৰ 10 জনীয়া সদস্য কৰ্ম পৰিষদত আছে আলফাৰ দ্বিতীয় পৰ্যায়ৰ নেতাসকল উল্লেখযোগ্য যে 2011 চনৰ পৰা আলফা আৰু চৰকাৰৰ মাজত চলি আছে শান্তি আলোচনা দিশপুৰ ৰাজচক্ৰৰ কাৰ্যালয়ত এদিনতে জিলা আয়ুক্তক 64খন অভিযোগ পত্ৰ ভুক্তভোগী মাটিৰ গৰাকীৰ দেওবাৰে কাৰ্যালয়লৈ গৈছিল ডিচি সুমিত ছত্তাৱান জিলা আয়ুক্তক অভিযোগ পত্ৰ দিয়াৰ বাবে দিনটো পৰ ডি ডি শাৰী পাতি ৰৈ আছিল দুৰ্ভগীয়া মাটিৰ গৰাকীসকল এ পি এছ চি কেলেংকাৰী সন্দৰ্ভত পুনৰ 4 বিষয়ক তলব এছ আৰ টিৰ আজি চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে কৰ অধীক্ষক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাক আনহাতে 29 ডিচেম্বৰতো এ পি এছ হিতেশ মজুমদাৰ আৰু নিয়োগ বিষয়া গীতাৰ্থ বৰুৱাক হাজিৰৰ নিৰ্দেশ এছ আৰ টিৰ দিমাহাছৰ প্ৰাক নিৰ্বাচনী হিংসা বিজেপি প্ৰাৰ্থী আৰু নিৰ্দলীয় প্ৰাৰ্থীৰ মাজত মাৰপিট সংঘাতত বিজেপি সমৰ্থিত প্ৰাৰ্থী ৰাণু লাংথাছাৰ সমৰ্থক নিৰ্দলীয় সমৰ্থক হিৰজিৎ জিডুঙৰ মাজত মাৰপিট গুৱাহাটী মহানগৰীত পুনৰ চিলনি চুৰৰ সন্ত্ৰাস খোজ কাঢ়ি গৈ থকা অৱস্থাত এজনৰ পৰা কাঢ়ি নিলে মোবাইল অনিল নগৰত সন্ধিয়াৰ ভাগত সংঘটিত হৈছে এই কাণ্ড আনিছ নামৰ যুৱকজনৰ পৰা চিলনি চুৰে থপিয়াই নিলে মোবাইল বেয়া বতৰৰ বাবে দিল্লীত বিমান সেৱাত যথেষ্ট প্ৰভাৱ পৰিছে দিল্লীত এতিয়া ঘন কুঁৱলীৰ আচ্ছাদন যাৰ ফলত বিমানৰ উৰণ অৱতৰণত সৃষ্টি হৈছে অসুবিধাৰ দিল্লীৰ কেইবাটাও স্থানত ভিজিবিলিটি 125 মিটাৰলৈ হ্ৰাস পাইছে করিমগঞ্জৰ পাথাৰকান্দি দুর্ঘটনা অটো দুর্ঘটনাত নিহত এজন দুর্ঘটনাত আহত আন পাঁচজন আহতৰ ভিতৰত আছে 4গৰাকী মহিলা এজন পুৰুষ আৰু এটি দুবছৰীয়া শিশু নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথৰ সমীপৰ খাৱৈত বাগৰি পৰে অটোখন বজালীত ভয়াৱহ অগ্নিকাণ্ড বিদ্যুৎ পৰিবাহী তাঁৰৰ পৰা জুইৰ সূত্ৰপাত জুইত ভস্মীভূত দুটা খেৰৰ পুঁজি সৌভাগ্যক্ৰমে ৰক্ষা পৰে কেইবাটাও বাসগৃহ গুৱাহাটী ৰেলৱে ষ্টেচনত গাঞ্জা জব্দ গাঞ্জাসহ আটক বিকাশ কুমাৰ নামৰ এটা সৰবৰাহকাৰী 5টাকৈ পেকেটত সৰবৰাহ কৰিছিল গাঞ্জাখিনি আগৰতলাৰ পৰা পাটনালৈ সৰবৰাহৰ চেষ্টা আকৌ বাঢ়িব বিদ্যুৎ মাচুল পুনৰ জনতাক মাধমাৰ সোধাবলৈ সাজু চৰকাৰ প্ৰতি ইউনিটত 1.29 টকা বৃদ্ধিৰ প্ৰস্তাৱ বিদ্যুৎ নিয়ামক আয়োগলৈ এই প্ৰস্তাৱ প্ৰেৰণ চৰকাৰে জামুগুৰিহাটৰ অসম অৰুণাচল সীমান্তত 7জনী অস্ত্ৰধাৰী যুৱকৰ প্ৰৱেশ এখন মাৰুতি গাড়ীত অহা অস্ত্ৰধাৰী যুৱকৰ দলটো প্ৰত্যক্ষ কৰে ৰাইজে অস্ত্ৰধাৰী যুৱকৰ দলৰ সন্ধান অব্যাহত আৰক্ষীয়ে ভূমি জালিয়াতিৰ তথ্য পালেই অভিযোগ দিয়ক আৰক্ষী আয়ুক্ত দিশপুৰ ৰাজচক্ৰৰ ভূমি কেলেংকাৰীক লৈ কঠোৰ মুখ্যমন্ত্ৰী মাটিৰ দালালৰ কোনো পৰিচয় নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী বাসান পিতৃয়ে মাতৃৰ কোলাতে প্ৰাণ ললে ডেৰমহীয়া শিশুৰ দৰঙৰ বৰপথাৰত হৃদয়হীন পিতৃৰ নৃশংসতা ৰদেৰে মৰিয়াই হত্যা কৰিলে নৱজাতকক সন্তানক হত্যা কৰি পলাল পিতৃ ৰাহুল ডেকা তেজপুৰৰ বাঁহবাৰীত শিহৰণকাৰী ঘটনাত ডাইনী অন্ধবিশ্বাসৰ বাবে এগৰাকী মহিলাক জীৱন্তে জ্বলাই হত্যা তেজপুৰৰ বৰচুণত লোমহৰ্ষক ঘটনা ঘটনাৰে জড়িত 4 অভিযুক্তক গ্ৰেপ্তাৰ আৰক্ষীয়ে মহানগৰীৰ দক্ষিণ গাঁৱত মহিলাৰ ৰহস্যজনক মৃত্যু স্বামীৰ বিৰুদ্ধে হত্যাৰ অভিযোগ ভুক্তভোগী মহিলাৰ পৰিয়ালৰ ঘটনা তদন্ত অব্যাহত হাতীগাঁও আৰক্ষীয়ে চতিয়াৰ মনাইত নৃশংস হত্যাকাণ্ড পিতৃৰ ডাৰ্ক ঘাপত প্ৰাণ গ'ল পুত্ৰৰ ঘাতক পিতৃ প্ৰফুল্ল পাতৰক গ্ৰেপ্তাৰ আৰক্ষীৰ পাৰিবাৰিক কণ্ডলৰ পৰিণতিত হত্যাকাণ্ড চাওমিনৰ লগত বিষ পান কৰি মৃত্যু ছাত্ৰীৰ বাক্সাৰ শালবাৰীৰ সোণবাৰীৰ প্ৰগতি জাতীয় বিদ্যালয়ৰ ছাত্ৰীৰ মৃত্যু 13 ডিচেম্বৰত মৃত্যুক সাৱটি লৈছিল আন এগৰাকী ছাত্ৰীয়ে ৰাজ্যত দুদিনত এনকাউণ্টাৰত 3টা ঘটনা সংঘটিত হয় 3টা এনকাউণ্টাৰত গুলীবিদ্ধ 5জন তিনিচুকীয়া শিৱসাগৰ আৰু বাইহাটা চাৰিআলিত আৰক্ষীৰ এনকাউণ্টাৰ শদিয়াত 3জন গুলীবিদ্ধ শিৱসাগৰ আৰু বাইহাটাত 1জনকৈ গুলীবিদ্ধ ডিজিপি আৰু আলফা স্বাধীনৰ কথাৰ কটাকুটিৰ মাজতে তৎপৰ আৰক্ষী বাইহাটা চাৰিআলিত আলফা স্বাধীনৰ লিংকমেনৰ সন্দেহত যুৱকলৈ গুলীচালনা আৰক্ষীৰ গুলীবিদ্ধ প্ৰাঞ্জল দাস ওৰফে ভেলো বাইহাটা চাৰিআলিৰ আৰক্ষীৰ এনকাউণ্টাৰৰ ঘনাটক আখ্যা দিলে প্ৰাঞ্জলৰ পৰিয়ালে এটা ফাইনেন্স কোম্পানীত কৰ্মৰত গুলীবিদ্ধ প্ৰাঞ্জল যুৱকজনৰ ঘৰ ৰঙিয়াৰ 9নম্বৰ ৱাৰ্ডত
পল্লৱজ্যোতিৰ বিস্ফোৰণত জড়িত বুলি দাবী কৰে আৰক্ষীয়ে শিৱসাগৰৰ বিস্ফোৰণৰ আঁৰত পল্লৱজ্যোতিৰ হাত থকাৰ কথা সদৰি কৰে আৰক্ষীয়ে কিন্তু এই অভিযোগ নচাত কৰে আৰক্ষীৰ পৰিয়ালৰ লোকে সন্দেহত গুৱাহাটীৰ পৰা এজন যুৱকক আটক হাতীগাঁও আৰক্ষী আটক কৰে শিৱসাগৰৰ দীপ গগৈ শিৱসাগৰত দীপু দুৱাৰা নামৰ আন এজনকো আটক তিনিচুকীয়াৰ এনকাউণ্টাৰক লৈ দুই মেৰুত আৰক্ষী আৰু ভুক্তভোগী পৰিয়াল তিনি যুৱকে আলফা স্বাধীনলৈ যাবলৈ ওলা বুলি আৰক্ষীয়ে কৰা অভিযোগ নচাত পৰিয়ালৰ সন্ধানহীন হোৱা বুলিহে দিছিল এজাহাৰ ধাৰাবাহিক এনকাউণ্টাৰৰ পিছতে অসম আৰক্ষী আৰু আলফা স্বাধীনৰ মাজত তুংগত উঠিছে বাকযুদ্ধ শান্ত পানীত শিল নদলিয়াবলৈ সকিয়নি ডিজিপি জি পি সিঙৰ আৰক্ষী আৰু আলফা স্বাধীনৰ মাজত মই নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী ইয়াৰ পূৰ্বে অসম আৰক্ষীক সকিয়নি আলফা স্বাধীনৰ ধৈৰ্যৰ বান্ধ ছিঙি যোৱালৈ পৰীক্ষা নলবলৈ সকিয়নি ভুৱা সংঘৰ্ষৰ ৰূপ দিয়াসকলক অন্তিম সকিয়নি আলফা স্বাধীনৰ এনকাউণ্টাৰক লৈ ভুক্তভোগী পৰিয়ালত অভিযোগৰ তদন্তৰ আশ্বাস মুখ্যমন্ত্ৰী আলফা স্বাধীন সংক্ৰান্তীয় এনকাউণ্টাৰৰ অভিযোগৰ বিচাৰৰ প্ৰতিশ্ৰুতি আৰক্ষীৰ দাবী নচাত কৰিছিল আটাইকেইটা পৰিয়ালে আৰক্ষীৰ এনকাউণ্টাৰক লৈ বিৰূপ প্ৰতিক্ৰিয়া এ জে ৱাই চি পিৰ নিৰস্ত্ৰ অসমীয়া যুৱকক গুলীবিদ্ধ কৰাত ক্ষোভ আৰক্ষীৰ এনকাউণ্টাৰক সন্দেহজনক আখ্যা দিছে সংগঠনটোৰ সভাপতি পলাশ চাংমাই আৰক্ষীৰ এনকাউণ্টাৰক লৈ দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এনকাউণ্টাৰ চলা বুলি অভিযোগ চৰকাৰী অসমৰ যুৱকক পংগু কৰাৰ ষড়যন্ত্ৰ কৰা বুলি বিস্ফোৰক মন্তব্য এনকাউণ্টাৰক লৈ ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাৰ দায়িত্ব লোৱাৰ পিছতে এনকাউণ্টাৰ আৰম্ভ হোৱাৰ অভিযোগ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মেই এনকাউণ্টাৰ হোৱা বুলি দাবী গোসাইগাঁও ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত বন বিভাগৰ গুলীচালনা চোৰাং কাঠ বেপাৰীক ধৰিবলৈ শূন্যলৈ গুলী পলাবলৈ লওঁতে কাটত পৰি আহত চোৰাং বেপাৰী ঘটনাক লৈ ৰাইমনা বন কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ ফেচবুক পষ্টত কমেণ্ট কৰি ৰঙাঘৰৰ আলহী ডিব্ৰুগড়ৰ যুৱক ধৃত যুৱকজন ডিব্ৰুগড়ৰ জকাইহাৰু ঘাটৰ সনাতন হাজৰিকা দবকাত প্ৰবঞ্চনাৰ বলি ক্ষুদ্ৰ ব্যৱসায়ী সেনা জোৱানৰ নাম লৈ চাইবাৰ অপৰাধীৰ টাৰ্গেট ক্ষুদ্ৰ ব্যৱসায়ীক বিভিন্ন কৌশল অৱলম্বন কৰি ব্যৱসায়ীসকলৰ পৰা লুটিছে টকা আৰু কামৰূপ জিলাৰ বাইহাটা চাৰিআলিত উত্তপ্ত পৰিস্থিতিত ডেৰ শতাধিক পুৰুষ মহিলাই থানা ঘেৰাও কৰিলে হত্যাকাৰী কঠোৰ শাস্তিৰ দাবীত প্ৰতিবাদ জি এম চি এইচত চিকিৎসাধীন বাইহাটৰ আলতাৰ হত্যাকাণ্ডৰ ঘাতক ৰাইজৰ পোহাৰত আহত অভিযুক্ত হত্যাকাৰী নয়ন ডেকা শুকুৰবাৰে হত্যাৰ বলি হৈছিল বিনয় ৰাজবংশী নামৰ এজন লোক সোণাৰীত শক্তি বিভাগৰ চূড়ান্ত গাফিলতিত মৃত্যুৰ সৈতে যুঁজ এজনৰ সোণাৰীৰ ভজোপথৰ বৰুৱা আলিত থকা উন্মুক্ত ট্ৰেন্সফৰ্মাৰত লাগি বিদ্যুৎস্পৃষ্ট হয় এজন আহত লোকজন অতুল বাণী দাস গোৱালপাৰা মহোৎসৱত লংকাকাণ্ড প্ৰাণৰ মমতাত পলায়ন আয়োজক সমিতিৰ উত্তেজিত ৰাইজে ভাঙি লণ্ডভণ্ড কৰে লটাৰীৰ বাবে অনা কেইবাখনো বাইক জ্বলাই দিলে বাইক এখন ৰঙিয়া নগৰৰ এন টি ৰোডত ৰাইজৰ বিচাৰৰ সন্মুখীন হ'ল ড্ৰাগছ আসক্ত যুৱক বিদ্যুতৰ খুঁটাত বান্ধি ৰাজহুৱা শাস্তি প্ৰদান কৰিলে এটা মোবাইল চোৰক একাংশই লপাথপা দি আৰক্ষীক গতাই দিলে এটা চোৰক চোৰটোৰ পৰা উদ্ধাৰ ড্ৰাগছ লোৱা চিৰিঞ্জ জম্মু কাশ্মীৰৰ আখনুৰত আই ডিসহ জব্দ কৰা হৈছে অস্ত্ৰ শস্ত্ৰ পাকিস্তানৰ পৰা ড্ৰনেৰে ভাৰতলৈ প্ৰেৰণ কৰিছিল বিস্ফোৰকখিনি সন্ত্ৰাসবাদীৰ কুটাঘাটৰ পৰা কথম্পি ৰক্ষা পৰিল জম্মু কাশ্মীৰ 4,000ৰ ঘৰ অতিক্ৰম কৰিছে দেশত কভিড আক্ৰান্তৰ সংখ্যাই সোমবাৰে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে দিছে তথ্য ইয়াৰে 63গৰাকী আক্ৰান্ত জে এন ৱানত 63গৰাকীৰ ভিতৰত 30গৰাকীৰে অধিক গোৱাৰ বাকীসকল মহাৰাষ্ট্ৰ কৰ্ণাটক কেৰালা আৰু তামিলনাডুৰ এখন পালচাৰ বাইকৰ বাবেই বিগত 10 বছৰে সন্ধানহীন এটি কিশোৰ আজিও সন্ধান নাই শুৱালকুছিৰ বাবলু ডেকা নামৰ কিশোৰটিৰ 2013 চনৰ 17 এপ্ৰিলত সন্ধানহীন হোৱা বাবলু আজিলৈ উভতি নাহিল ঘৰলৈ বঙাইগাঁৱত তীব্ৰবেগী বাহনৰ খুন্দাত কৰুণ মৃত্যু দুষ্প্ৰাপ্য সোণালী বান্দৰত গৰ্ভৱতী বান্দৰটোৰ মৃত্যুত শোকস্তব্ধ প্ৰকৃতিপ্ৰেমী কাকৈজানা সংৰক্ষিত বনাঞ্চলৰ সমীপত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গাড়ী চালকৰ দৌৰাত্ম প্ৰায় সম্পূৰ্ণ হৈ উঠিছে বহু প্ৰতীক্ষিত ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য শিলত কটা ভাস্কৰ্যই ৰাম মন্দিৰক দিছে অনবদ্য ৰূপ 22 জানুৱাৰীত মুকলি হ'ব বহু চৰ্চিত ৰাম মন্দিৰ
ৰাম মন্দিৰ মুকলিৰ প্ৰাক্ষণত উৎসাহত ঢল বৈছে অযোধ্যাত অযোধ্যাৰ ঐতিহাসিক চিৰহিৰ গোৱালি গাঁৱত এই সম্পৰ্কত অনুষ্ঠিত হৈছে এখন বিশেষ বৈঠক এই বৈঠকত নিমন্ত্ৰণৰ বাবে দায়িত্ব দিয়া হৈছে কেইবাখনো গাঁৱৰ মুৰব্বীক ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানলৈ নেপালে প্ৰেৰণ কৰিব বিশেষ সামগ্ৰী সুবুৰিয়া নেপালৰ সৈতে ভাৰতৰ আছে এক প্ৰাচীন সম্পৰ্ক যাৰ পৰিপ্ৰেক্ষিতত নেপালে উদ্বোধনী অনুষ্ঠানলৈ প্ৰেৰণ কৰিব বিভিন্ন ধৰণৰ গহনা বাচন বৰ্তন কাপোৰ মিঠাইৰ বিশেষ টোপোলা এই সামগ্ৰীসমূহ গ্ৰহণ কৰিবৰ বাবে আয়োজন কৰা হৈছে এক বিশেষ অনুষ্ঠানৰ নেপালৰ পৰা প্ৰেৰিত সামগ্ৰীসমূহ প্ৰদান কৰিবৰ বাবে নেপালৰ পৰা জনকপুৰ ধাম অযোধ্যা ধাম যাত্ৰা কৰা হ'ব 18 জানুৱাৰীৰ পৰা আৰম্ভ হ'বলগীয়া এই যাত্ৰা 20 জানুৱাৰীত সমাপ্ত হ'ব অযোধ্যাত মধ্যপ্ৰদেশৰ ধৰত নিশা ভয়ংকৰ দুৰ্ঘটনা আগ্ৰা মুম্বাই ৰাষ্ট্ৰীয় ঘাইপথৰ গণেশ ঘাটত সংঘটিত হয় ভয়ংকৰ দুৰ্ঘটনা এখন ট্ৰাকত 5খনকৈ গাড়ীয়ে খুন্দা মৰাৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত ভুল পথেৰে প্ৰৱেশ কৰিছিল ট্ৰাকখনে আন 5খন বাহনৰ সৈতে খুন্দা মৰাৰ ফলত আটাইকেইখন বাহনতে জুইত সূত্ৰপাত বৰদিন উপলক্ষে পৰ্যটকেৰে ভৰি পৰিছে হিমাচল প্ৰদেশ হিমাচল প্ৰদেশৰ বিভিন্ন ঠাই এক প্ৰকাৰ পৰ্যটকেৰে বিৰ্দি বাট নোপোৱা অৱস্থা অৱশ্যে পৰ্যটকেৰে ভিৰৰ বাবে তীব্ৰ যান জঁটৰ সৃষ্টি হৈছে কুল্লু মানালীত যান বাহনৰ দীঘলীয়া শাৰী অটল টানিলত বহু সময় আবদ্ধ পৰ্যটকৰ বাহন উত্তৰ গুৱাহাটীৰ এ আই এন ইত বৰদিনৰ উৎসাহ প্ৰতি বছৰৰ দৰে এইবেলিও শিক্ষা অনুষ্ঠানখনত আড়ম্বৰপূৰ্ণভাৱে উদযাপিত হৈছে পবিত্ৰ বৰদিন ৰং বিৰঙী আলোকসজ্জা কেণ্ডেল আৰু বিভিন্ন মিঠাইৰ বৈভৱ শিক্ষানুষ্ঠানখনত আমিনগাঁও ৰেলৱে খেলপথাৰত জালুকবাৰী সমষ্টিৰ ভিত্তিত আৰম্ভ খেল মহাৰণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই খেল মহাৰণৰ শুভ উদ্বোধন কৰে খেল মহাৰণৰ বাবে নৰূপত সজোৱা হয় খেলপথাৰখন গুৰাৰ আড্ডালৈ পৰিণত হৈছে ঐতিহাসিক জয়সাগৰ পুখুৰীৰ পাৰ পুখুৰীৰ পাৰত মদ খাই বটলসমূহ পুখুৰীত পেলাই একাংশ সুৰা পায়ে জয়সাগৰ পুখুৰীৰ পৰা দমে দমে বিলাতী সুৰাৰ বটল উদ্ধাৰ হোৱাৰ ঘটনাই স্পষ্ট কৰিছে এই ছবি বিদ্যুতৰ বিল বঢ়াটো ডাঙৰ কথা নহয় বিদ্যুৎ যে পাই আছে সেয়াহে ডাঙৰ কথা কংগ্ৰেছৰ কাৰ্যকালত সঠিকভাৱে বিদ্যুৎ পোৱা নাছিল ৰাইজে প্ৰতি ইউনিটত 1.29 টকা বৃদ্ধিৰ প্ৰস্তাৱক লৈ এই মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপজা দিনত দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীক স্মৰণ দেশবাসীৰ 1924 চনৰ 25 ডিচেম্বৰত জন্ম লাভ কৰিছিল অটল বিহাৰী বাজপেয়ীয়ে 2016 চনৰ 16 আগষ্টত পৰলোক প্ৰাপ্তি ঘটিছিল অটল বিহাৰী বাজপেয়ীৰ বাজপেয়ীৰ জন্মদিন উপলক্ষে বিজেপিৰ সুশাসন দিৱস ডিব্ৰুগড়ৰ সুশাসন দিৱসত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অংশগ্ৰহণ সুশাসন দিৱসত সম্বৰ্ধনা জনালে পৌৰসভাৰ চাফাই কৰ্মীসকল গুৱাহাটী মহানগৰীত ড্ৰাগছ জব্দ আই এছ বিটিত খেদি খেদি কৰায়ত্ত 4 ড্ৰাগছ পেডলাৰক জব্দ 2 পেকেট হেৰইন 1 বাহন 6টা মোবাইল ফোন আৰু নগদ ধন ৰতন সিং ইমতাজ আলী মহিদুল ইছলাম আৰু প্ৰদীপ পাল নামৰ ড্ৰাগছ বেপাৰীক গ্ৰেপ্তাৰ বৰদিন উপলক্ষে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ বিশেষ পদক্ষেপ কালাপাহাৰত অঞ্চলত বিতৰণ কৰিলে কম্বল 2 শতাধিক পৰিয়ালৰ মাজত শীতৰ কাপোৰ বিতৰণ কৰে পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়কজনে প্ৰথমবাৰৰ বাবে ভাৰতীয় মহিলা ক্ৰিকেট দলৰ ঐতিহাসিক জয় টেষ্ট ছিৰিজৰ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে 8 উইকেটত জয় ভাৰতীয় দলৰ মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল খেল নগাঁৱৰ খালৈ গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত এজন যুৱক চলন্ত স্কুটাৰত পিছফালৰ পৰা খুন্দা তীব্ৰবেগী বাইকত নিহত স্কুটাৰ আৰোহী যুৱকজন অমৃত মেধি উত্তৰ গুৱাহাটীত ডাম্পাৰ চালকৰ দৌৰাত্ম ৰংমহলত তীব্ৰবেগী ডাম্পাৰে মহতিয়ালে স্কুটি আৰোহীক ৰাজপথতে ভাঙি ছিঙি পৰি ৰল স্কুটি স্কুটিখনৰ গৰাকী চুলতান আলী হোজাইত ৰামপুৰ বস্তি গাঁৱত ভয়ংকৰ ঘটনা গৃহস্থক শুই থকা অৱস্থাত মাজনিশাত দুৰ্বৃত্তই জ্বলাই দিলে এখন বাইক ঘটনাত ক্ষয়ক্ষতি ঘৰৰ আংশিক অংশ এখন 4চকীয়া বাহনৰো ক্ষতি বৰপেটা ৰোডত পৌৰসভাত জাবৰ কঢ়িওৱা ট্ৰেক্টৰত অগ্নিকাণ্ড নিচাসক্ত এজন যুৱকে অগ্নিসংযোগ কৰে ট্ৰেক্টৰখনত বৰপেটা ৰোডত আৰক্ষী থানাৰ সমীপত ঘটিল এই ঘটনা জোনাই উচ্ছেদিত পৰিয়ালসমূহৰ মাজত হাহাকাৰ পৰিস্থিতি মুকলি আকাশৰ তলত দিন কটাইছে উচ্ছেদিত লোকসকলে ৰেল বিভাগ আৰু প্ৰশাসনে উচ্ছেদ কৰিছিল কেইবাটাও পৰিয়ালক পুনৰ সংস্থাপনৰ অনুৰোধ জনাইছে পৰিয়ালকেইটাই নৱবৰ্ষৰ প্ৰাক্ষণত অসম আৰক্ষীৰ বিশেষ অভিযান সুৰাপান কৰি গাড়ী চলোৱা চালকৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অসম অৰুণাচল সীমান্তৰ ভালুকপুং আৰু অৰুণাচল প্ৰদেশৰ ভিন্ন প্ৰান্তৰ পৰা বনভোজ দলৰ বাহনত চকু আৰক্ষীৰ নলবাৰীৰ উত্তৰাঞ্চলৰ বিভিন্ন গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ বন বিভাগৰ দায়িত্বহীনতাত গাঁওবাসীয়ে পাৰ কৰিছে উজাগৰি নিশা ধনতোলা চেংনৈ আদি অঞ্চলত বিচৰণ বন্যহস্তীৰ জাকৰ
জামুগুৰি হাতত হাতী মানুহৰ সংঘাত অব্যাহত বন্যহস্তে জাকে খাই তহিলং কৰিলে খেতি পথাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোজনৰ পৰা ওলাই অহা হাতীৰ উপদ্ৰৱ জামুগুৰি হাতৰ বাটমাৰী গেডেৰী জান সীমাত জুৱাৰ আড্ডা একাংশ দুষ্ট চক্ৰই আৰম্ভ কৰিছে মদ জুৱাৰ আড্ডা আৰক্ষী প্ৰশাসনৰ ৰহস্যজনক ভূমিকাক লৈ প্ৰশ্ন সচেতন ৰাইজক সামগুৰিত এ আই ডি এফে আৰম্ভ কৰিছে কৌশলী ৰাজনীতি সামগুৰিত শিঙিমাৰীত উপস্থিত হৈ ৰাইজৰ লগত মত বিনিময় ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামৰ ৰকিবুল হুছেইনৰ দুৰ্গৰূপে পৰিচিত শিঙিমাৰী কাজিৰঙা লোকসভা সমষ্টিক লৈ আশাবাদী কংগ্ৰেছ লোকসভা সমষ্টিটো সংৰক্ষণমুক্ত আৰু সংখ্যালঘু ভোটাৰ বৃদ্ধি পোৱাত কংগ্ৰেছৰ তৎপৰতা ইতিমধ্যে সমষ্টিটোৰ প্ৰাৰ্থিত্বৰ বাবে আবেদন এঘাৰগৰাকী সংখ্যালঘু প্ৰাৰ্থী লোকসভা নিৰ্বাচনক লৈ তৎপৰ আম আদমী পাৰ্টি ইণ্ডিয়া এলায়েন্স আপে দাবী কৰিব লোকসভাৰ পাঁচখন আসন পাঁচ লোকসভা সমষ্টিৰ ভিতৰত শীৰ্ষত আছে ডিব্ৰুগড় কোকৰাঝাৰত ৰহীন্দ্ৰনাথ ব্ৰহ্মক সম্বৰ্ধনা আৰু অভিনন্দন ব্ৰহ্মলৈ আগবঢ়োৱা হ'ব 2023 বৰ্ষৰ প্ৰতিমা বৰুৱা পাণ্ডে বঁটা আঁচোৰ ঘোষণাৰ পাছতে শিল্পীগৰাকীৰ বাসগৃহত দল সংগঠনৰ ভিৰ বাক্সাৰ ভাৰত ভূটান সীমান্তত পথচাৰী দুৰ্ভোগ সোণাজুলি কুৱানখাটা জোৰাজীৰ্ণ বাঁহৰ দলঙেৰে ৰাইজৰ বিপদসংকুল যাতায়াত জনতাৰ সমস্যালৈ পিঠি স্থানীয় জনপ্ৰতিনিধি ডিমৰীয়া তেতেলীয়া মালৈবাৰী সংযোগী পথত পুনৰ নিৰ্মাণত দুৰ্নীতি স্থানীয় লোকে বন্ধ কৰি দিলে পথ পকীকৰণৰ কাম ঠিকাদাৰী প্ৰতিষ্ঠানে বিসংগতিপূৰ্ণ কাম কৰাৰ অভিযোগ ৰাইজৰ উত্তৰ গুৱাহাটী মহাবিদ্যালয় খেলপথাৰত সপ্তম বাৰ্ষিক কামৰূপ জিলা এথলেটিক মিট দুদিনীয়াকৈ অনুষ্ঠিত হোৱা এই এথলেটিক মিটত প্ৰায় 2000 খেলুৱৈ অংশগ্ৰহণ কৰে 2023 বৰ্ষৰ অন্তিমটো সোমবাৰে মন্দিৰ দেৱালয়ত ভিৰ শোণিতপুৰ জিলাৰ গুপ্তেশ্বৰ মন্দিৰতো বাবা গুপ্তেশ্বৰৰ চৰণত সেৱা অৰ্চনা কৰিবলৈ ভিৰ কৰিলে অগণন ভক্তই আগবঢ়ালে পূজা অৰ্চনা নাহৰকুটীয়া চাচনী গাভৰু দলঙত বনভোজ দলৰ ভিৰ উজনি অসমৰ ভিন্ন প্ৰান্তৰ বনভোজ দলে ভিৰ কৰে গাভৰু দলঙত বুঢ়ীদিহিং নৈৰ ওপৰত থকা গাভৰু দলঙৰ মনোমোহা দৃশ্যই আপ্লুত কৰিছে প্ৰকৃতিপ্ৰেমীক 25 বছৰ অতিক্ৰম কৰিলে ৰহা আঞ্চলিক সাংবাদিক সন্থাই সফল সামৰণি গৌৰৱোজ্জ্বল ৰূপালী জয়ন্তী উৎসৱত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় ৰূপালী জয়ন্তী উৎসৱৰ কাৰ্যসূচী মহানগৰী লংকেশ্বৰত অসম সাংস্কৃতিক মহাসংগ্ৰাম অসম শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ত অনুষ্ঠিত হয় সাংস্কৃতিক মহাসংগ্ৰামৰ দ্বিতীয় পৰ্যায়ৰ গীত নৃত্য প্ৰতিযোগিতা তিনিদিনীয়াকৈ আয়োজিত কাৰ্যসূচীৰ সফল সামৰণি ৰঙিয়াৰ ঐতিহ্যমণ্ডিত হৰদত্ত বীৰদত্ত ভৱনত শক্তি ৰূপা সন্মিলনৰ সভা সভাখনৰ বিভিন্ন ক্ষেত্ৰৰ বহুসংখ্যক মহিলাই অংশগ্ৰহণ কৰে কৰ্মক্ষেত্ৰত মহিলাৰ সফলতা সন্দৰ্ভত আলোচনা হয় সভাত হাজোৰ ৰামদিয়াৰ অগ্ৰণী শিক্ষানুষ্ঠান ৰামদিয়া ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী মহোৎসৱৰ সামৰণি দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয় অনুষ্ঠান প্ৰথম দিনা উলিওৱা হয় বিশাল বাৰীৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা অসম ৰাজ্যিক কাৰাটে চেম্পিয়নশ্বিপ 2023ৰ সামৰণি সামৰণি অনুষ্ঠানত অৰ্জুন হিমা দাস আৰু নয়নমণি শইকীয়াৰ অংশগ্ৰহণ সদৌ অসম কাৰাটে সন্থাৰ উদ্যোগত 21 ডিচেম্বৰৰ পৰা অনুষ্ঠিত হৈছিল চেম্পিয়নশ্বিপ সমাগত গণৰাজ্য দিৱস নতুন দিল্লীত পোন প্ৰথমবাৰৰ বাবে প্ৰদৰ্শিত হ'ব সোণোৱাল কছাৰী জনগোষ্ঠীৰ লেচেৰী নাচ গুৱাহাটী বিশ্ববিদ্যালয়ৰ লোক সংস্কৃতি বিভাগৰ গৱেষিকা ছাত্ৰী ডিম্পী সোণোৱালৰ নেতৃত্বত প্ৰদৰ্শিত হ'ব লেচেৰী নাচ গোলাঘাটৰ যোগীবাৰী গ্ৰাম্য পৰ্যটন ক্ষেত্ৰত ফুলৰ উৎসৱৰ প্ৰস্তুতি নানাৰঙী ফুলেৰে জাতিষ্কাৰ হ'ব যোগীবাৰী প্ৰায় 60খনতকৈ অধিক ফুলৰ বিপণীয়ে অংশগ্ৰহণ কৰিব ফুলৰ উৎসৱত কৃষি কৰ্মেৰে আত্মনিৰ্ভৰ বাক্সাৰ উত্তৰ বকুৱাৰ দেৱেন মতাহী 4 বিঘা ভূমিত পাতিছে চাহ বাগান 10 বিঘা ভূমিত যুৱকজনে কৰিছে সৰিয়হৰ খেতি স্কুলীয়া শিক্ষা সাং কৰি মনোযোগ দিছে কৃষি কৰ্মত মহানগৰীৰ বেটকোচিস্থিত মণিৰাম দেৱান বাণিজ্যিক কেন্দ্ৰত দ্বিতীয় আন্তঃৰাষ্ট্ৰীয় শীতকালীন বাণিজ্যিক মেলা 23 ডিচেম্বৰৰ পৰা নৱবৰ্ষৰ 7 জানুৱাৰীলৈ 14 দিনীয়াকৈ অনুষ্ঠিত হৈছে বাণিজ্য মেলা জাগিৰোডৰ বুঢ়াবুঢ়ী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী বুঢ়াবুঢ়ীত 1973 চনতে স্থাপন হোৱা বিদ্যালয়খনে এইবেলি উদযাপন কৰিছে সোণালী বৰ্ষ সোমবাৰে উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা স্মৃতি বিচাৰি স্বামীয়ে শিক্ষকতা কৰা শিক্ষানুষ্ঠানত বৃদ্ধা ৰাইডঙীয়া শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত মহাৰজ জয়ন্তীৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ 1954 চনৰ পৰা 1958 চনলৈ বিদ্যালয়খনত শিক্ষাদান কৰিছিল বৃদ্ধাগৰাকীৰ স্বামী ৰাম গোপাল শৰ্মা
মহানগরী মোহাম্মদ রফির জন্মদিন পালন দিসপুরত পিডব্লিউডি কনভেনশন সেন্টারত অনুষ্ঠিত হয় অনুষ্ঠান পরিচয় অসম ন্যাসর প্রতিষ্ঠা দিবসের লগত সংগতি রাখি পালন করা হয় মোহাম্মদ রফির উপজাতিন মরিগাঁওত সদ অসম কনিষ্ঠ কৃষি বিষয়া সন্থার কেন্দ্রীয় দ্বিবার্ষিক অধিবেশনের লাইভ খুঁটা স্থাপন একেলগে উদযাপন করা হব মরিগাঁও জেলা শাখার মহারাজ জয়ন্তী 27, 28 আর 29 জানুয়ারী বর্ণিল কার্যসূচী জবকা আরক্ষীর অভিযানত বৃহৎ পরিমাণের গাঞ্জা জব্দ করেছে আরক্ষী আরক্ষীর জালত তিন সরবরাহকারী আরক্ষীয় জব্দ করে এখন এলটো বাহন মরিয়নী নাগিনীজান চা বাগিচাত উত্তপ্ত পরিস্থিতি মজুরি লাভ নকরা ক্ষোভ উজাড়িলে শ্রমিকে জালিঙ্গা কোম্পানীর বিরুদ্ধে ক্ষোভ উজাড়িলে শ শ শ্রমিকে জিভা পিছলিল দক্ষিণ শালমারা মানকাসর জেলার বিজেপির জেলা সভাপতির বিজেপি নেতাজনের মতে পারমাণবিক বোমার আবিষ্কারক প্রাক্তন প্রধানমন্ত্রী অটল বিহারী বাজপেয়ী বাজপেয়ীর জন্মদিনের অনুষ্ঠানত অংশ লৈ এই মন্তব্য ন আর 10 জানুয়ারীত বোকাখাটত অনুষ্ঠিত হব কাজিরঙা পক্ষী সংরক্ষণ উৎসব 2024 কাজিরঙার অগরাতলী বনাঞ্চলত 9 জানুয়ারী বিয়লি এই পক্ষী সংরক্ষণ উৎসব আর জলচর পক্ষী গণনার শুভারম্ভ করব বনমন্ত্রী চন্দ্রমোহন পাটোয়ারিয়ে দুদিনিয়া কার্যসূচী নলবাড়ির মহেন্দ্র নারায়ণ চৌধুরী বিদ্যাপীঠত অনুষ্ঠিত হয়েছে সোণালী জয়ন্তী সমারোহ 1973 চনতে স্থাপিত মহেন্দ্র নারায়ণ চৌধুরী বালিকা বিদ্যাপীঠে গড়কিলে 50টা বছর উলিওয়া হল সাংস্কৃতিক শোভাযাত্রা শিবসাগর স্পোর্টস একাডেমির প্রতিষ্ঠা দিবস প্রতিষ্ঠা দিবসের সংগতি রাখি ক্রীড়া ক্ষেত্রের কেইবাজনো ব্যক্তি আর ক্রীড়াবিদক প্রদান করা হয় বটা মহানগরীর গড়ভাঙ্গাত চিকিৎসা শিবির দিসপুর পলিক্লিনিক এন্ড হসপিটালস প্রাইভেট লিমিটেডর উদ্যোগত পারিজাত একাডেমিত অনুষ্ঠিত হয় এই স্বাস্থ্য শিবির 78টা দিন গড়কিলে ইসরায়েল হামাসর যুদ্ধয় নিশা গাজাত ইসরায়েল বিমান আক্রমণত মৃত্যু খাবতিলে কেইবাডজন লোকে যুদ্ধত গাজাত এই পর্যন্ত মৃত্যু ঘটিছে কমেও 78 জন লোকর ইসরায়েলে মধ্য গাজার আল বুরেইজর বিরুদ্ধে বৃদ্ধি করেছে গোলাবর্ষণ বড়দিনের প্রাক নিশাও চলি আক্রমণ ইসরায়েলের চোরাংচোৱাৰ বাবে কাম করা প্যালেস্তানীসকলক গ্রেপ্তার করেছে হামাসে হামাসর উগ্রপন্থী সংগঠনটোৱে দাবি করেছে যে তেওঁলোকে গাজা স্ট্রিপত ইসরায়েলের চোরাংচোৱা সংস্থা শিন বেতর বাবে কাম করে আছে ইসরায়েল শহর সাদেরতত পুনর আরম্ভ জনজীবন 7 অক্টোবরত হামাসর আক্রমণের লগেলগে ইসরায়েলের শহরত বিরাজ করেছিল নিমাওমা পরিবেশ শহরখনত মৃত্যু হয়েছিল কমেও 40 জন লোক বড়দিনের আনন্দ নাই প্যালেস্তানীসকলের মাজত বাট পথ বোরত নাই যিশুর উপাসকর সমাগম বড়দিনের দিনাও ইসরায়েলে গাজাত অব্যাহত রাখিছে বোমা বিস্ফোরণ পুনৰ জনতাক মাধমাৰ সুধাবলৈ সাজু হৈছে ৰাজ্য চৰকাৰ ৰাজ্যৰ পুনৰ বাঢ়িব বিদ্যুৎ মাচুল প্ৰতি ইউনিটত 1.29 টকা বৃদ্ধিৰ প্ৰস্তাৱ বিদ্যুৎ নিয়ামক আয়োগলৈ এই প্ৰস্তাৱ আগবঢ়াইছে ৰাজ্য চৰকাৰে পুনৰ বিদ্যুৎ বিভাগৰ মাধমাৰ 1.29 টকা বৃদ্ধি পাব প্ৰতি ইউনিটত হয় বিদ্যুৎ মাচুল বৃদ্ধি পাব চৰকাৰৰ এয়া ঘোষণা গতিকে এই বিদ্যুৎ মাচুল বৃদ্ধির ফলত পুনৰ এবাৰ সর্বসাধারণ রাইজর মূৰত মাধমাৰ সুধাইছে বিদ্যুৎ বিভাগে প্রতিক্রিয়া ব্যক্ত করেছে বিভিন্ন দল সংগঠনে অতি শেহতীয়াভাবে আকৌ বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব বিচৰা কাৰ্যক আমি অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদে বিৰোধ ৰাখিছো যে বিদ্যুৎ বিভাগে কামটো যিটো কাম কৰি আছে সেই কামটো সকলোবিলাক প্রতিষ্ঠানে কৰিব পাৰে আপুনি ময়ো সেই কামটো কৰিব পাৰিম তেওঁলোকে কেৱল মাত্ৰ বোকাৰৰ ভূমিকা গ্ৰহণ কৰি আছে যাক আমি অসমীয়াত দালালি বুলি ক'ব পাৰোঁ এপিডিচিএলে কৰি আছে বিভিন্ন প্ৰতিষ্ঠানৰ পৰা বিদ্যুৎ কিনে বা বিদ্যুৎ লয় সেই বিদ্যুৎ জনসাধাৰণক বিক্ৰী কৰে মাজত এপিডিচিএলে এটা লাভ লয় বা চৰকাৰে এটা লাভ লয় বিদ্যুৎ সংযোগ নথকাকৈ বিদ্যুতৰ বিল অহা বিদ্যুতৰ মাচুল বৃদ্ধি জনতাৰ মূৰত মাধমাৰ এয়া যেন হৈ পৰিছে এটা নিত্য নৈমিত্তিক ঘটনা আজি বিৰোধীৰ শাসিত ৰাজ্য আম আদমী পাৰ্টি পঞ্জাব আৰু দিল্লী তাত বিদ্যুৎ মাচুল দিছে 200 ইউনিটলৈকে আজি কংগ্ৰেছ শাসিত ৰাজ্য কৰ্ণাটক
ৰেহাই দিছে তে আজি অসমত তে হিমন্ত বিশ্ব আপুনি যে ইমান দাংকুপ মৰা কথা কয় আপুনি ইয়াত 1200 টকা সিলিন্ডার আর ছত্তিশগড়ত কৈ আছে আপুনি মই 400 টকা সিলিন্ডার দি দিম তো আপনার কথা বিলাক তেনে কোয়া গটিকে ইয়াত ইয়াত তুমি কি বিদ্যুৎ মাছল হেৰি কৰিব পৰা নাই ৰেহাই দিব পৰা নাই কি এফালে অত্যাবশ্যকীয় সামগ্রী মূল্য বৃদ্ধি তার মাজতে পুনৰ বিদ্যুৎ মাছল আকৌ বাঢ়িব গটিকে এটা চিন্তাত পৰিছে সাধাৰণ জনতা সর্বসাধারণ রাইজ পুনৰ এবাৰ চিন্তাত পৰিছে কাৰণ মূল্য বৃদ্ধিয়ে জুৰুলা কৰা অসমবাসী রাইজর মূৰত আকৌ মাধমার পৰিবলৈ ওলাইছে প্ৰতি ইউনিটত 1 টকা 29 পইচাকৈ বৃদ্ধি পাব বিদ্যুৎ মাছল ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল এই চৰকাৰ